ৰাজনাথ সিং আহি উপস্থিত হৈছে লালকিল্লাত আৰু খন্তেক সময়ৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি দেশবাসীক সম্বোধন কৰিব এয়া জম্মু কাশ্মীৰৰ দৃশ্য দেখুৱাইছোঁ দেশৰ চুকে কোণে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উপলক্ষে এয়া জম্মুৰ দৃশ্য দেখুৱাইছোঁ জম্মুত এনেদৰে স্বাধীনতাৰ আনন্দ লৈছে জম্মুবাসীয়ে ভয় শংকা পৰিহাৰ কৰি ৰাজপথলৈ ওলাই আহি হাতে হাতে ত্ৰিৰংগা লৈ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰিছে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে জম্মু কাশ্মীৰত এয়া লালছকৰ দৃশ্য দেখুৱাইছো লাল লালছকত তিৰংগালৈ এনেদৰে স্বাধীনতা দিৱস উদযাপন কৰিছে একাংশই তিনিশ সত্তৰ প্ৰত্যাহাৰ কৰাৰ পিছত এতিয়া এনেদৰেই স্বাধীনতা দিৱস উদযাপন কৰিছে জম্মু কাশ্মীৰৰ জনতাৰ মাজতো এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে এয়া লালছক ঐতিহাসিক লালচকত ত্ৰিৰংগালৈ স্বাধীনতা দিৱসৰ আনন্দ লোৱা পৰিলক্ষিত হৈছে বিভিন্নজনক সমগ্ৰ শৰীৰত ৰাষ্ট্ৰীয় পতাকাৰ ৰং সানি হাতত ত্ৰিৰংগালৈ এরা স্বাধীনতা দিবস উদযাপন করেছে লালছকত আর মাত্র কেটামান মুহূর্তের পিছতে দেশের প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী উপস্থিত হব লালকিল্লাত লালকিল্লাত এই বর্ণিল বর্ণাঢ্য পরিবেশ বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন করা প্রধানমন্ত্রী নরে মোদী রাষ্ট্র পতাকা উত্তোলন করার পিছতে দেশবাসীক সম্বোধন করব সম্বোধন করে দেশক আগুৱাই নিয়ার ক্ষেত্ৰত ভারতক এখন উন্নত রাষ্ট্র হিসাবে গড়ি তোলার ক্ষেত্ৰত ভবিষ্যৎ পরিকল্পনার কথা উল্লেখ দেশবাসীক সম্বোধন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব দেশৰ স্বাধীনতাৰ হকে আম্মবলি দিয়ান দিয়া সেই বীৰ সেনানীসকলক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষণত প্ৰতিফলিত হ'ব দেশৰ বিকাশ দেশৰ অগ্ৰগতি আৰু সমান্তৰালকৈ ভৱিষ্যতৰ যি পৰিকল্পনা ভৱিষ্যতৰ যি লক্ষ্য দেশক এখন উন্নত ৰাট্ট হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত কি কি পৰিকল্পনা গ্ৰহণ কৰিব আমি দেশৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাইছো জম্মু কাশ্মীৰৰ দৃশ্য টিভিৰ বাওঁ পৰদাত আপুনি প্ৰত্যক্ষ কৰিছে য'ত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে নিচিদ্ৰ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে কোনো কোটাঘাতকাৰীয়ে যাতে কোনো কোটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ প্ৰতি সষ্টম হৈ আছে সেনা আৰক্ষী আৰু আনফালে লালকিল্লাৰ দৃশ্য দেখুৱাইছো লালকিল্লাত এই মুহূৰ্তত বৰ্ণিল এটি পৰিৱেশে বিৰাজ কৰিছে আজি দেশজুৰি পুৱাৰে পৰা স্বাধীনতা দিৱস উদযাপন কৰিছে উলহ মালহেৰে সমগ্ৰ দেশবাসীয়ে বিভিন্ন স্থানত পেৰেডৰ আয়োজন কৰা হৈছে সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে পুৱাৰ ভাগতে বিভিন্ন স্থানত পতাকা উত্তোলন কৰা হৈছে হাৰ ঘাৰ ত্ৰিৰংগা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে কালিৰে পৰা ত্ৰিৰংগা ৰেলীৰে এক ৰঙীন পৰিৱেশ সমগ্ৰ দেশজুৰি দেখিবলৈ পোৱা হৈছে দেশ প্ৰেমূলক দেশভক্তিমূলক গীতেৰে এই মুহূৰ্তত মুখৰ হৈছে দেশৰ আকাশ বঁটা সমান্তৰালকৈ বিদ্যালয় মহাবিদ্যালয়সমূহতো আয়োজন কৰা হৈছে স্বাধীনতা দিৱসৰ শিশুসকলৰ মাজত বিভিন্ন ধৰণৰ কাৰ্যসূচী বক্তৃতা সমান্তৰালকৈ কবিতা আবৃত্তি দেশপ্ৰেমমূলক তথা ভক্তিমূলক গীত গোৱা বিভিন্ন ধৰণৰ কাৰ্যসূচীৰ আয়োজন কৰে দেখিবলৈ পোৱা হৈছে দেশৰ বিভিন্ন প্ৰান্তত